নিশা নগাঁও চহৰৰ হৈবৰগাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। জাগল কেইবাখনো দোকান আৰু হৈবৰগাঁও সংযোগী পুৰণি দলঙৰ কাষত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা। এই দৃশ্যাৱলী দেখুৱাই আছো। অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে জুই নিৰ্বাপন কৰে আৰু আমি দৃশ্যাৱলী দেখুৱাই আছো ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। নগাঁৱৰ হৈবৰগাঁৱত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান কিদৰে মুহূৰ্ততে জাহ গৈছে আমি দৃশ্যাৱলী দেখুৱাই আছো। জাহ গ'ল কেইবাখনো দোকান। হৈবৰগাঁও সংযোগী পুৰণি দলঙৰ কাষত সংঘটিত হৈছে এই ঘটনা। অগ্নিনিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে নিৰ্বাপন কৰে জুই আৰু যিটো মুহূৰ্তত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল সেইটো মুহূৰ্তৰ এই দৃশ্যাৱলী। ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্যাৱলী দেখুৱাই আছো। নিশা নগাঁও চহৰৰ হৈবৰগাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। যা গৈছে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান আৰু অগ্নিনিৰ্বাপক বাহিনীয়ে কিদৰে নিৰ্বাপন কৰি আছিল জুই সেইটো মুহূৰ্তৰ এই দৃশ্যাৱলী দেখুৱাই আছো। ভয়ংকৰ এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে নগাঁৱৰ হৈবৰগাঁৱত। এই ভয়ংকৰ অগ্নিকাণ্ডৰ অগ্নিৰ শিক্ষা কিদৰে মুহূৰ্ততে চাৰখাৰ কৰি পেলাইছে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান সেই দৃশ্যাৱলী দেখুৱাই আছো। যাহ গৈছে কেইবাখনো দোকান আৰু লাখ লাখ টকাৰ সম্পত্তি যাহ গৈছে ভয়াৱহ অগ্নিকাণ্ডৰ ফলত। অগ্নিনিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে নিৰ্বাপন কৰে অৱশেষত জুই কিন্তু যিটো মুহূৰ্তত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল সেইটো মুহূৰ্তৰ দৃশ্যাৱলী দেখুৱাই আছো। এক হৈচৈ পৰিৱেশৰ সৃষ্টি হৈছিল। নগাঁৱৰ হৈবৰগাঁৱত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। হৈবৰগাঁও সংযোগী পুৰণি দলঙৰ কাষতে ভয়ংকৰ অগ্নিকাণ্ড। আৰু বিভিন্ন সামগ্ৰীৰ দোকান আছিল, কেইবাখনো ফাৰ্নিচাৰৰ দোকান আছিল আৰু যিটো মুহূৰ্তত এই ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল সেইটো মুহূৰ্তত কিদৰে ৰাইজৰ তৎপৰতাত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত কিদৰে এই সামগ্ৰীসমূহ উদ্ধাৰ কৰা হৈছিল আৰু কিদৰে যিটো মুহূৰ্তত এই অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈছিল সেইটো মুহূৰ্তৰ দৃশ্যাৱলী দেখুৱাই আছোঁ। যিটো মুহূৰ্তত নিৰ্বাপন কৰি আছিল অগ্নিনিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে এই জুই সেইটো মুহূৰ্তৰ দৃশ্যাৱলী দেখুৱাই আছোঁ। এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা নগাঁৱত। নগাঁও হৈবৰগাঁও সংযোগী পুৰণি দলঙৰ কাষতে ভয়ংকৰ অগ্নিকাণ্ড। আজি নগাঁও টাউনত এইখন হ'ব লাগিব। এইখন এখন ফাইবাৰত কি হৈছিলে আধা কিলোমিটাৰ নহয় দুই লাগিছে ফাইবাৰত ফোন কৰা হৈছে কেইখন দোকান আপোনালোকৰ চেছ হ'ল চব আজি কিন্তু এইখন জেগাত কি হ'ল আপুনি কওক তৎকালে খবৰ পাই আমিও আহিছোঁ। পুলিচ আহিছে, ফায়াৰ ব্ৰিগেড আহিছে, চব ফাৰ্নিচাৰ দোকান আছিলে, চব ফাৰ্নিচাৰ কাঠৰ দোকান, গতিকে জুইটো অলপ হেৰিকৈ লাগিছে। আমি চেষ্টা কৰিছোঁ সোনকালে জুই নিৰ্বাপন হ'ব। The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 p.m. onwards. Tickets available only on BookMyShow.